নমস্কার আপুনি সাবলে আৰম্ভ কৰিছে সুপাৰ প্ৰাইম 18 ষ্টুডিঅত মই কৃপাঞ্চল ৰাজপংকে বহুকেইটা চৰ্চিত খবৰ আছে শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে নৱবৰ্ষক লৈ কেইবাটাও কথা উল্লেখ কৰিছে যিহেতু এখন গুৰুত্বপূৰ্ণ সভা আছিল আমি সেইখিনি কথা আপোনাক প্ৰথমতে জনাই ল'ব বিচাৰিছোঁ 31 ডিচেম্বৰ সমাগত বছৰটোৰ বিদায়খনত দুৰ্ঘটনামুক্ত নৱবৰ্ষ উদযাপনৰ লক্ষ্য লৈছে চৰকাৰে 31 ডিচেম্বৰক লৈ মুখ্যমন্ত্ৰীয়ে জাৰি কৰিছে কেতবোৰ কঠোৰ নিৰ্দেশনা নৱবৰ্ষত দুৰ্ঘটনা হ্ৰাস কৰাৰ লক্ষ্যৰে উপায়ুক্ত আৰক্ষী অধীক্ষকক কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰি ভিডিঅ' কনফাৰেন্সযোগে অনুষ্ঠিত বৈঠকৰ পথ সুৰক্ষাৰ ব্যৱস্থাৱলী বলবৎ অৰুণোদয় 2.0 অধীনত হিতাধিকাৰী নিৰ্বাচন অমৃত সৰোবৰ প্ৰকল্পৰ ৰূপায়ণ ধান ক্ৰয়ৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৱলীৰ পৰ্যালোচনা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও বিষয় সংক্ৰান্তত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কথা পাতে আৰু এই উচ্চস্তৰীয় বৈঠকখনৰ পাছতে একেটা সিদ্ধান্ত গ্ৰহণ কৰা হয় যিহেতু নৱবৰ্ষ সমাগত তেনেকুৱা সময়ত যাতে দুৰ্ঘটনা নহয় প্ৰায় 20% কমাই আনিবলৈ চেষ্টা কৰা হ'ব এইবাৰৰ দুৰ্ঘটনা সুৰাপ শক্ত হৈ বাহন চলালে কঠোৰ জৰিমনা বিহা হ'ব এনেধৰণৰ কেতবোৰ নিৰ্দেশনাৱলী আছে আমি পৰৱৰ্তী সময়ত আপোনাক জনাই থাকিবলৈ চেষ্টা কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে সেইসমূহ আজি কঠোৰভাৱে আৰক্ষী অধীক্ষক তথা উপায়ুক্তসকলৰ সৈতে সেই বৈঠকত সকীয় নিৰ্দেশনা এইবোৰ দিশৰ ওপৰত চালি জাৰি চাবলৈ ইতিমধ্যে নিৰ্দেশনাৱলী জাৰি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে